যি এক সুন্দৰ বাতাবৰণ ইয়াত বিৰাজ কৰিছে তাক প্ৰত্যক্ষ কৰি আপোনালোকে হয়তো ক'ব পাৰে এয়া কোনো উদ্যান, কিন্তু আমি আপোনালোকৰ এই ধাৰণা ভুল প্ৰমাণিত কৰি আপোনালোকক জনাব বিচাৰিছোঁ। এই মুহূৰ্তত আমি উপস্থিত আছোঁ ঐতিহাসিক গড়গাঁও মহাবিদ্যালয়ত। 1959 চনত স্থাপিত হৈছিল এইখন মহাবিদ্যালয়, আৰু যিধৰণে আমি আপোনালোকক দেখুৱাইছোঁ যে মহাবিদ্যালয় এখনৰ প্ৰত্যেকটো শ্ৰেণীকোঠাৰ বাহিৰত এই ধৰণৰ এক বাতাবৰণ আজিও অটুট ৰখা হৈছে, সুন্দৰ ব্যৱস্থাপনা আজিও অটুট আছে, আৰু ইয়াৰ মাজতে ইয়াত আহি উপস্থিত হৈছে ন পুৰণি ছাত্ৰ ছাত্ৰীসকল। এই ন পুৰণি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে আজি আমি এক বিশেষ বাৰ্তালাপত মিলিত হ'ম। শিৱসাগৰ জিলাৰ এক অগ্ৰণী শিক্ষানুষ্ঠান হিচাপে আচলতে এক স্বকীয় পৰিচয়েৰে উদ্ভাসিত এইখন গড়গাঁও মহাবিদ্যালয়, আহোমৰ প্ৰাচীন ৰাজধানী গড়গাঁৱৰ বুকুত এই আপোনালোকে মন কৰিছে এইখন তোৰণ, আৰু কাৰেঙৰ আৰ্হি ইয়াত আচলতে তুলি ধৰিবলৈ সম্পূৰ্ণ চেষ্টা কৰা হৈছে। ইয়াৰ যি শ্লোগান বা এই মহাবিদ্যালয়ৰ যি সংগীত, এই সংগীতৰ মূল অৰ্থ বা প্ৰথম কেইটামান শাৰী আমি আপোনালোকক দেখুৱাব খুজিছোঁ। ইয়াত লিখা আছে, নিবিড় তিমিৰ ভেদি পোহৰৰে সীমা খেদি আমি আগুৱাই যাওঁ, আৰু সেইখনেই হৈছে ঐতিহাসিক গড়গাঁও মহাবিদ্যালয়। আমি যিধৰণে ব্যক্ত কৰিছিলোঁ, গড়গাঁও মহাবিদ্যালয়ত আমি উপস্থিত আছোঁ, আৰু বিশেষকৈ আজি এটা বিশেষ দিন। এই বিশেষ দিনটোৰ তাৎপৰ্য এয়ে যে আজি ভূবিজ্ঞান বিভাগৰ যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী তেওঁলোকে নতুন ছাত্ৰ ছাত্ৰীসকলৰ সৈতে এক মহামিলনৰ বাবে আহি ইয়াত উপস্থিত হৈছে। সেই একেদৰে এইখন মহাবিদ্যালয়ৰ প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰী আজি ইয়াত উপস্থিত আছে, প্ৰত্যেকজনে ন পুৰণি ছাত্ৰ ছাত্ৰীসকলৰ সৈতে কিছু কথা বতৰা পাতিছে, আৰু সেই উদ্দেশ্যেৰেই আমি বিশেষ আমন্ত্ৰণ মৰ্মে আহি ইয়াত উপস্থিত হৈছিলোঁ। আমি প্ৰথমেই এইখন মহাবিদ্যালয়ৰ মই পৰিৱেশটো দেখুৱাব খুজিছোঁ, আৰু সকলোৱে আজি বিশেষকৈ ভূবিজ্ঞান বিভাগৰ লগতে অন্যান্য বিভাগৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে নিজৰ এক স্বকীয় পৰিচয় দাঙি ধৰিবলৈ এই গড়গাঁও মহাবিদ্যালয়ৰ বুকুত এই মুহূৰ্তত তেওঁলোক থিয় হৈ আছে। আমি তেওঁলোকৰ সৈতে কিছু বাৰ্তালাপ কৰিম, কিন্তু তাৰ প্ৰাকক্ষণত মই এইখন মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পুণ্যধৰ গগৈ ছাৰ আমাৰ সৈতে উপস্থিত আছে, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ যে এইখন মহাবিদ্যালয়ত আমি মন কৰিছোঁ প্ৰথমে আহি এটা সেউজ পৰিৱেশ এই গড়গাঁৱৰ বুকুত আমি দেখিবলৈ পালোঁ। প্ৰত্যেকটো শ্ৰেণীকোঠাৰ সন্মুখত এটা সুন্দৰ বাতাৱৰণ দাঙি ধৰা হৈছে। আচলতে এই ধৰণৰ চিন্তা চৰ্চা বেলেগ মহাবিদ্যালয়সমূহত কি ধৰণে আচলতে কৰা হৈছে আমি নাজানো, কিন্তু তৎসত্ত্বেও এইখন মহাবিদ্যালয়ত আহি আমি অভিভূত হৈছোঁ। ইয়াৰ আঁৰত কেনেধৰণৰ পৰিকল্পনা? আচলতে আমাৰ প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ সহযোগতে এইটো গঢ়ি তোলা হৈছে। গতিকে মই তেখেত প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰীসকলৰ মই কৃতজ্ঞ। আমাৰ ধৰি লওক উদাহৰণস্বৰূপে গছ গছনিখিনিৰ উপৰিও যিখিনি আমাৰ ফুলৰ টাব আছে সেইখিনি আমাৰ ছাত্ৰ ছাত্ৰীসকল বৰ আলফুলেৰে আপডাল কৰে, আৰু এটা সকলো ধৰণৰ গছ গছনি সংগ্ৰহো ইয়াত কৰা হৈছে। মেডিচিনেল প্লানো পাব ধৰি লওক মাধৈমালতী ইয়াত আছে, এনেধৰণৰ আপ্ৰয়োগে কিছুমান গছ গছনিও আছে, পাণ আছে, জালুকো আছে, সেইখিনি কৰিবলৈ ৰোপণ কৰিবলৈ প্ৰয়াস কৰা হৈছে। গতিকে আমাৰ সকলো শিক্ষকৰ লগত আলোচনা বিলোচনা কৰিয়েই এই ধৰণৰ এটা ব্যৱস্থা লোৱা হৈছে। ধন্যবাদ জনাইছোঁ, আমি আৰু কথা পাতিম, কিন্তু তাৰ সমান্তৰালকৈ মহাবিদ্যালয়ৰ ছাত্ৰীসকল আৰু ছাত্ৰ মই অকণমান আগুৱাই আহিবলৈ অনুৰোধ জনাইছোঁ, অকণমান আগুৱাই আহিব লাগে। মহাবিদ্যালয় সংগীতটো অকণমান আওৰাই দিব লাগে। নিবিড় তিবিড় ভেদি পোহৰৰে সীমা খেদি, নিবিড় তিবিড় ভেদি পোহৰৰে সীমা খেদি, আমি আগুৱাই যাওঁ ৰণুৱা বনুৱা দে গঢ়া সপোনৰ আমি জয় গীত গাওঁ, ৰণুৱা বনুৱা দে গঢ়া সপোনৰ আমি জয় গীত গাওঁ।
ধন্যবাদ। মই এটা কলি মাত্ৰ শুনিবলৈ আচলতে মনত আচলতে এটা সদায় আশা থাকে যে এইখন মহাবিদ্যালয়ৰ সংগীতটোৰ এটা বিশেষ নাম আছে আৰু বিশেষ ইয়াৰ এটা আমি মানদণ্ড বুলি ক'ব লাগিব। এই মানদণ্ডটো আমি বহুজনৰ মুখতেই আচলতে এই চৰ্চাটো শুনিবলৈ পাওঁ। মই ডক্টৰ সোমাৰজ্যোতি মহন্ত ছাৰ আমাৰ সৈতে উপস্থিত আছে, যিহেতু তেওঁ এইখন মহাবিদ্যালয়ৰ ভূবিজ্ঞান বিভাগৰ তেওঁ অধ্যাপনা কৰি আজিৰ তাৰিখত শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ হিচাপে নিয়োজিত হৈ আছে, কিন্তু তাৰ মাজতো আজি ইয়াত আহি উপস্থিত হৈছে। ছাৰ কেনে লাগিছে? অতি আনন্দিত হৈছোঁ। সুইট মেমৰি ব্ৰিংছ দ্য লাইট অফ আদাৰ ডেইজ। এই পুৰণি ছাত্ৰ ছাত্ৰীসকলৰ মুখবিলাক দেখি অতি আনন্দিত হওঁ, কাৰণ তেওঁলোকৰ মুখবিলাকে বহু কথা কয় আৰু এই মুখবিলাকৰ জৰিয়তে তেওঁলোকৰ যি উজ্জ্বল মুখবিলাক, এইবিলাকে এটা উজ্জ্বল ভৱিষ্যতৰ বাবে ইংগিত বহনো কৰে। আজি ছাত্ৰ ছাত্ৰীসকলে মতামত বিনিময় কৰিলোঁ, এটা সুন্দৰ পৰিৱেশ সৃষ্টি হৈছে। আমি আশা ৰাখিছোঁ আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এই ভূবিজ্ঞান অধ্যয়ন কৰি বিভিন্ন কৰ্মত নিয়োজিত হৈ আছে, সৰ্বভাৰতীয় আৰু আন্তঃৰাষ্ট্ৰীয় প্ৰতিষ্ঠানতো নিয়োজিত হৈ আছে, এয়া আমাৰ বাবে এটা আশাৰ বতৰা আৰু এই বিষয়টোৰ বাবে এটা ডাঙৰ স্কোপ বুলি ভাবোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে ভূবিজ্ঞান অধ্যয়ন কৰিছে আৰু ইয়াৰ জৰিয়তে যিটো আমাৰ আজি মহামিলনৰ সমাৰোহ, এই সমাৰোহটোৰ জৰিয়তে তেওঁলোকে এটা সামাজিক দায়বদ্ধতাকো প্ৰতিফলিত কৰিছে যে মহাবিদ্যালয়খনৰ প্ৰতি যিটো মৰম, শিক্ষকসকলৰ প্ৰতি যিটো শ্ৰদ্ধা, এই শ্ৰদ্ধাৰ পৰিৱেশ, প্ৰত্যেকক যিটো শ্ৰদ্ধা আৰু মৰমৰ যিটো বিনিময় পৰিৱেশ, এই পৰিৱেশটো সৃষ্টি কৰাৰ কাৰণে মই যিসকল উদ্যোক্তা তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত বহুত ধন্যবাদ। আমি আৰু কথা পাতিম ছাৰৰ সৈতে, বাকীসকলৰ সৈতেও কথা পাতিম, কিন্তু গড়গাঁও বুলি ক'লে বহু কথাই মনলৈ আহে। গড়গাঁও নাম প্ৰত্যেকটো ক্ষেত্ৰত অসমৰ সমাজ জীৱনত জড়িত হৈ আছে। ইয়াতে মাৰিলে টিপা, গড়গাঁও পালেগৈ শিপা। কিন্তু এতিয়া ডাঙৰ কথাটো হৈছে যে এইখন গড়গাঁও মহাবিদ্যালয়ৰ পৰা যিসকলে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছে, সঁচাই তেওঁলোকে কিন্তু বিভিন্ন প্ৰান্তত গৈ এই অঞ্চলটোৰ নাম উজ্বলাইছে, এইখন মহাবিদ্যালয়ৰ নাম উজ্বলাইছে। আমি পাৰমাণৱিক বিজ্ঞানীৰ কথাই কওঁ, অইল ছেক্টৰত থকা বা তৈল ক্ষেত্ৰখনত থকা বিভিন্ন শীৰ্ষ পদবীত ইয়াৰ যিসকল ছাত্ৰ জড়িত থকাৰ বিষয়ে কওঁ, কথা কৈ শেষ নহ'ব এইখন মহাবিদ্যালয়ৰ বিষয়ে। তাৰ মাজতে গড়গঞা নাচনী, যিটো সকলোৱে জানে, সকলোৰে মুখে মুখে গড়গঞা নাচনীৰ এটা বিশেষ সুখ্যাতি আছে। গতিকে গড়গঞা নাচনী ইয়াত আছে, ঢুলীয়া আছে, ৰংপুৰৰ ঢুলীয়া নে? চাওঁ, অকণমান আগলৈ আহিব লাগে। ঢুলীয়া ৰংপুৰৰ নাচনী গড়গাঁৱৰ হয়। ধন্যবাদ। গতিকে আৰম্ভ কৰিবলৈ অনুৰোধ জনাইছোঁ। নাচনী সাজু? ঠিক আছে, সকলোৱে সহযোগ কৰিব, এটা পৰিৱেশ এটা লাগে অকণমান। উজনী দেহি ঐ ভতিয়াই ঐ নামনি, এ ভতিয়াই ঐ নামনি, এ সদিয়ানো কেইদিনৰ, সদিয়ানো কেইদিনৰ বাপ, এ দেহি ঐ মাতিলো না মাতা, দেহি ঐ কেলৈনো ঐ লাহৰি, এ কেলৈনো ঐ লাহৰি, এ অগণী ঐ জ্বলিছে, অগণী ঐ জ্বলিছে গা। তো
ধন্যবাদ জানাইছো সকলোকে ধন্যবাদ এটা হাত চাপৰে জোৰদাৰ চাওঁ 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 অকণমান আগলে সাংঘাতিক ধৰণৰ নাচি আছিল হয়নে অকল নাচে হয়নে গান বাজনাও হয় কেতিয়াবা গান বাজনাও হয় এতিয়া একেলগে একেবাৰে বেসুৰা গান এটা লাগে মোক কি ঐ অৰুণাচলতে কণ্ঠে কৰি থাকোঁতে কণ্ঠে কৰি থাকোঁতে এজনী ঐ ছোৱালী মোৰ প্ৰেমতে পৰিলে তাই নাম হ'ল অমিয়া দেখিবলৈ ধুনীয়া দেখিবলৈ ধুনীয়া তাই মিঠা হাঁহিটিয়ে খাই দিলে মোৰ কলিজা এইটো এই এই উকিটো যিটো বহুত কম ঠাইত শুনিবলৈ পোৱা যায় সাংঘাতিক ধৰণৰ উকি কোনে দি আছিলে পিছফালৰ পৰা চা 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 এবাৰ সেইটো নহয় সেইটো নহয় যিটো উকি মৰা হৈছিলে আৰু আৰু এবিধ আছে নি আৰু এবিধ কেনেকুৱা এই উকিৰ কেইবাটাও প্ৰকাৰ তাৰ মাজতে হাঁহি ধেমালি নৃত্য গীত আৰু ভূবিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক মহোদয় আমাৰ সৈতে উপস্থিত আছে পৰাগজ্যোতি বৰা আছে ছাৰ এই মহাক লৈ এই মহাক বুলিয়ে কৈছোঁ আৰু এই মহাক লৈ কেনেকৈ চলাই বিভাগ মই আচলতে এই মহাক লৈ কেনেকৈ চলাওঁ বুলি সুধিলে ক'বলৈ অলপ অসুবিধা হৈছে ময়ো তেনেকুৱা ধৰণে তেওঁলোকক মেইনটেইন কৰিব পাৰিছোঁ আৰু কেতিয়াবা আপুনি যে কয় ঘুচিয়াই দাঁত ভাঙি দিবি সেইটো কেতিয়াবা ঘুচিয়াই দাঁত ভাঙিছোঁ মানে এছআই সদায় আছেই লগত এই অসুবিধা পালে মই দিওঁ দুচাত এচাত নিদিয়াকৈ এতিয়াও চলে মানে আগতে বেট ধৰণে চলিছিল বেট আছে এতিয়াও আছে বেট আছে ছাৰ তথাপিতো কওঁ যে ইমানবোৰ হাঁহি ধেমালি নৃত্য গীত কিছুমান কথা বতৰা স্মৃতি ৰোমন্থন এইবোৰ চলি আছে কিন্তু তাৰ মাজত এটা বিভাগ আপুনি চলাই আছে নিজৰ অধীনত আৰু কেইবাজনো আপোনাৰ সহযোগী আছে আৰু এই বিভাগটোৱে সাংঘাতিক ধৰণে এটা নাম কৰিছে পাৰমাণৱিক বিজ্ঞানী কওক অধ্যাপক কওক প্ৰবক্তা কওক আমি দেখিবলৈ পাইছোঁ যে তৈলক্ষেত্ৰখনতো ভাৰতৰ বাহিৰতো গৈ কাম কৰি থকা বহুকেইজন ইয়াত বিষয়া যিকেইজন আপোনাৰ ছাত্ৰ আছিল কেনে অনুভৱ মই সঁচাকৈ যথেষ্ট ভাল অনুভৱ কৰিছোঁ মই এইবিলাক কথা ভাবিলে মই আচলতে ৰোমাঞ্চিত হৈ পৰোঁ মোৰ মনটো বৰ উগুল টুগুল লাগি পৰে যিহেতু মোৰ এই চাকৰি জীৱনত মই বহুত ভাল ভাল চাকৰি পাই মই চাকৰি নকৰি 500 টকাত প্ৰথমতে চাকৰি সোমাই মই এই অনুষ্ঠানটো গঢ় দিবলৈ পাই মই সঁচাকৈ গৌৰৱান্বিত আৰু এই অনুষ্ঠানটো গঢ় দিয়াৰ পিছত মই এই অনুষ্ঠানটোৰ পৰা যিখিনি প্ৰডাক্ট মই উলিয়াই পঠিয়াব পাৰিছোঁ সেই প্ৰডাক্টখিনি লৈ মই যথেষ্ট গৌৰৱান্বিত যিহেতু তেওঁলোকৰ কীৰ্তিয়ে এই কলেজখনৰ নাম উজ্জ্বল কৰিছে এই বিভাগটোৰ নাম উজ্জ্বল কৰিছে আৰু বিভিন্ন স্থানত গড়গাঁও কলেজ বুলি ক'লে এতিয়া বুজি পোৱা হৈছে এইটো কাৰণে মই যথেষ্ট সুখী আৰু ধন্যবাদ ছাৰ আৰু কথা পাতিম আৰু ছাৰৰ বাবে এটা হাত চাপৰি জোৰদাৰ হাত চাপৰি আৰু তাৰ লগতে মই প্ৰাক্তন এজন ছাত্ৰ পাইছোঁ খুব চমুকৈ কওক যে কেনেকুৱা লাগে আচলতে এই পৰিৱেশটো আজি যেতিয়া সকলোকে লগ পোৱা হৈছে কেনেকুৱা লাগিছে আপ্লুত হৈ পৰিছোঁ আমি 31 বছৰ আগতে মই এখন কলেজত এডমিশ্যন ল'বলৈ আহিছিলোঁ 1985 চনত প্ৰথম জিঅ'লজি ডিপাৰ্টমেণ্ট খোলোতেই আমি ছাৰৰ প্ৰথম ছাত্ৰ আজি 31 বছৰৰ পিছত আমি ন পুৰণি গোটেই ছাত্ৰবোৰ লগ লাগি এটা অভূতপূৰ্ব পৰিৱেশ গড়গাঁও কলেজত বিৰাজ কৰিছে আৰু এইটো আমি যে আমি ভাবোঁ যে গড়গাঁও কলেজক ই এটা মাত্ৰা প্ৰদান কৰিব ভৱিষ্যত দিনবিলাকত আৰু ইয়ে গড়গাঁৱৰ নাম কলেজৰ বিদ্যালয়ৰ নাম আমাৰ ভাৰতবৰ্ষৰ লগতে পৃথিৱী বিয়পাই তুলিব ধন্যবাদ নিশ্চয় এতিয়া এইফালে কোন বাকী থাকি গ'ল গাবলৈ আছেনে ষ্টকত কিবা আছে নাই আছে নাই হে কথাটো কি মই প্ৰথম দেখিলোঁ গড়গাঁও কলেজৰ ল'ৰাই লাজ কৰা বিক্ৰম আছে বিক্ৰম মোৰ বন্ধু বিক্ৰম এই পৰিৱেশটো হঠাৎ আজিৰ এই দিনটো আৰু এতিয়া সকলোৰে সৈতে কথা বতৰা স্মৃতি ৰোমন্থন কেনেকুৱা লাগিছে বিৰাট ভাল লাগিছে মই এই অনুষ্ঠানটো ছাৰহঁতে যেতিয়া ক'লে পাতিব বুলি মোৰ নিজৰ বিৰাট ভাল লাগিছিলে আৰু ভাবিছিলোঁ বিৰাট আগৰ পুৰণা বন্ধু গোটেইখিনিকে মই লগ পাম বুলি পিছে এজন দুজনক লগ পাইছোঁ তেতিয়াও মানে আহি ইয়াত বিৰাট ভাল লাগিছে মোৰ ছাৰে আগত যে ঘুচিয়াই দিম বুলি কয় পাণ বালিঘাটলৈ যাবিনি বুলি কয় যেতিয়া কোৱা হয় যে মই নাযাওঁ বালিঘাট ন তই বালিঘাট যাব বুলি যাবি বুলি শুনিছিলোঁ দেখোন এই পাণ আনিবলৈ কোৱা ষ্টাইলটো কেনেকুৱা লাগে ছাৰ ছাৰে কি কৰিব ফাৰ্ষ্টত আগতে হাতটো ধৰি ল'ব আপোনাৰ হাতটো ধৰি ক'ব যে বালিঘাট যাওঁ নেকি মই কৈছোঁ ছাৰ নাযাওঁ ন তই বোলে যাবি কৈছোঁ নাযাওঁ ছাৰ
গলে বোলে মোৰ কাৰণে পাণ লৈ আহিবি, সেইবিলাক কথাবোৰ আজিলৈকে পাহৰা নাই। ছাৰে ধমকি যিমান দিছিলে সিমান মৰমো কৈছিলে। সেইটো মানে আমি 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 যিটো কওঁ যে হিন্দী বোলছবি কিছুমানত দেখুওৱা হয় যে কেনেকৈ ছাত্ৰ ছাত্ৰীক শিকাব লাগে, পাঠ কেনেকৈ দিব লাগে, আচলতে এটা বিষয়ক তেওঁলোকৰ কাৰণে বিৰক্তিকৰ কেতিয়াও কৰিব নালাগে। এই আধাৰ পাঠটো যিটো দেখুওৱা হৈছিল শেহতীয়াকৈ দুই এখন বোলছবি তাৰে জমিন পৰ যেতিয়া দেখুওৱা হৈছিল, আমাৰো মনত পৰিছিল যে ছাৰ বা বাকীসকল ছাৰে এনেধৰণে এটা পৰিৱেশ গঢ়ি তোলে য'ত তুমি ভালকৈ পঢ়িবই লাগিব আৰু বিৰক্তিদায়ক নহয় বস্তুবোৰ। হয়, মই মোৰ এই গড়গাঁও কলেজত মই মোৰ মোৰ বেচত মই আটাইতকৈ লাষ্টত জইন কৰিছিলোঁ, কিন্তু আহি মই ছাৰহঁতক লগ পালোঁ। তেতিয়া গোহাঁই ছাৰ আছিলে, সমৰজ্যোতি মহন্ত ছাৰ আছিলে আৰু পৰাগ বৰা ছাৰ লিড কৰি আছিলে। তেতিয়া আহি যেতিয়া যিটো পৰিৱেশ পালোঁ মই ইয়াত, মই ইনিচিয়েলি ফাৰ্ষ্ট ইয়াৰত ঘৰৰ পাওঁ বাছত উঠি নামি চিধা ডিপাৰ্টমেণ্টলৈ যাওঁ, ক্লাছ কৰোঁ আকৌ ঘৰলৈ ঘূৰি যাওঁ। কিন্তু যেতিয়া মই পৰিৱেশটো লাহে লাহে মই যাত এডজাষ্ট কৰিব ধৰিলোঁ, তেতিয়া মই এই ডিপাৰ্টমেণ্টত মই মানে বিৰাট ভাল পৰিৱেশ এটা পালোঁ যোনটো আজিলৈকে মই পাহৰিব পৰা নাই। বহুত ধন্যবাদ। মই জোৰদাৰ হাত চাপৰি, এইখন মহাবিদ্যালয় এয়া হাত চাপৰি ক'লে উকি। আৰু তাৰ মাজত মই চিনাকি কৰি দিব বিচাৰিছোঁ এইজন এজন এনেধৰণৰ প্ৰতিভাসম্পন্ন ইয়াৰ ছাত্ৰ বাকীসকলৰ দৰেই, কিন্তু তেওঁৰ এটা দিশ আমি আজি গম পালোঁ যে পাৰমাণৱিক ভাৰত চৰকাৰৰ পাৰমাণৱিক শক্তি বিভাগত তেওঁ বিজ্ঞানী হিচাপে যোগদান কৰিছে, এইখন মহাবিদ্যালয়ৰ উৎপাদন। গতিকে এটা জোৰদাৰ হাত চাপৰি, কেনে লাগিছে এইখন মহাবিদ্যালয়ৰ পৰা গৈ? এইখন মহাবিদ্যালয়ৰ লগত মোৰ বহুতেই স্মৃতি জড়িত হৈ আছে। আৰু আমাৰ যিটো ভূতত্ব বিভাগটো এই মহাবিদ্যালয়ৰ, তো এই ভূতত্ব বিভাগটোত বহুত ফ্ৰেণ্ডলি ৰিলেশ্যনশ্বিপ আছে। আৰু আমি ফিল্ড যাওঁ, প্ৰতি থাৰ্ড ইয়াৰত আমাক ফিল্ডত লৈ যোৱা হয়, তাত আমি বহুত মস্তি কৰোঁ বা তেনেকুৱা ধৰণৰ বহুত ফ্ৰেণ্ডলি ৰিলেশ্যনশ্বিপৰ কাৰণে ইয়াত কি হয়, পঢ়াৰ এনভাইৰমেণ্টটো ভাল হয় বহুত। আৰু কি এই যিটো গড়গাঁও অঞ্চলটো বা ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলটোত একচুৱেলি ভূতত্ব বিভাগৰ বা জিঅ'লজিৰ কি ইম্পৰ্টেঞ্চ বা আমি আমাৰ দেশৰ গ্ৰ'থৰ কাৰণে জিঅ'লজিৰ যিখিনি কণ্ট্ৰিবিউশ্যন সেইখিনি এই ইয়াৰ আশে পাশেৰ এৰিয়াবিলাকৰ যিবিলাক উঠি অহা আমাৰ প্ৰতিভাসম্পন্ন ছাত্ৰ ছাত্ৰী যেনে মেট্ৰিক পাছ কৰি আহে বহুতে, চবৰে এইম থাকে কি ডক্টৰ হ'ম ইঞ্জিনিয়াৰ হ'ম, এই ছাত্ৰ ছাত্ৰীসকলক এটলিষ্ট মটিভেট কৰিব পাৰিছে যে ডক্টৰ ইঞ্জিনিয়াৰৰ বাহিৰেও আমি বেলেগ ধৰণৰ ছাইডত ভূতত্ব বিভাগ জইন কৰি বা কেমেষ্ট্ৰিয়ে হওক ফিজিক্সে হওক, কিন্তু ভূতত্ব বিভাগ জইন কৰিও আমি দেশৰ প্ৰতি কণ্ট্ৰিবিউশ্যন আগবঢ়াব পাৰোঁ আৰু দেশৰ গ্ৰ'থত হেল্প কৰিব পাৰোঁ। সাংঘাতিক বঢ়িয়া কথা কৈছে, ছিৰিয়াছ কথা কৈছে, হয়নে? ছিৰিয়াছ কথা কৈছে। ছিৰিয়াছ কথাৰ বাহিৰেও বাকী কিবা হৈছিল নে কলেজত? ছাৰ তেনেকুৱা একো নাই ছাৰ, এইবোৰ ছাৰ জোকোৱাজোকোৱি কিবা কিবা কি কেনেকুৱা জোকোৱাজোকোৱি চলিছিলে ছাৰ তেনেকুৱা একো নাই। তথাপিতো বিজ্ঞানী মানুহ এতিয়া পেপাৰৰ পিছত পেপাৰ, ফাইলৰ পিছত ফাইল, ৰিচাৰ্ছৰ পিছত ৰিচাৰ্ছ, এইবিলাক চলি থাকিব। গান বাজনা এইবিলাক হয় নাই মাজে মাজে নে একেবাৰে নিৰস? ছাৰ হয় ছাৰ, মই ড্ৰামা কৰোঁ এনেকৈ। তো এতিয়া দিল্লীত নিউ দিল্লীত এবাৰ আপোনাৰ মুন্সী প্ৰেমচন্দ্ৰ এখন প্লে কৰিছিলোঁ, তাতো এনেকৈ পুৰস্কাৰ পাইছোঁ প্লে কৰি। আমি অকণমান চাব বিচাৰিম, অকণমান কিবা এটা যি হ'লেও অকণমান, হয়নে? বিজ্ঞানীয়ে কেনেকৈ নাটক কৰে, বিজ্ঞানীয়ে কেনেকৈ গায়, কি খায়, কি পিন্ধি ভাল পায়, অকণমান লাগিব ছাৰ। নাই প্লে কৰিবলৈ এতিয়া মই নোৱাৰিম। নাই এটা ডাইলগ নাই বা গান চান গোৱা হয়, বিহু গোৱা হয়। তো বঢ়িয়া, আৰু কোন আছে লগত? অনুৰাগ আছে, মোৰ বেটছ হয়। বেটছমেট লাগে, বেটছমেট লাগে, হাত চাপৰি সবে দেই দত্ত আছে ই সকলো বিহু গানটাই গাম। ঠিক আছে গোৱা। বেজেতি দিয়া বুলি পৈত পতাৰ বয়স, আমি পঢ়িছিলা ছোৱালী বহি এল পি স্কুলৰ চুটৰ, মই তোমালৈ জুমি জুমি চালো জানই, মই তোমালৈ জুমি জুমি চালো জানইলে মোৰ পোহৰত তোমাৰ মুখনি নতুন ৰঙেৰে উঠিছিল জিলিকি। হ'ব আৰু, বিজ্ঞানীও গায়, তাৰমানে বিজ্ঞানীও অলপ নৃত্যৰ আখৰা, নাটকৰ আখৰা, নাটক মঞ্চস্থ কৰে সুন্দৰভাৱে, হয়নে? সাংঘাতিক পৰিৱেশ, কিন্তু ইয়াৰ মাজত ছাত্ৰীসকলে ভাবিছে কি হ'ল অকণমান আগলে, কোন ডিপাৰ্টমেণ্ট? জিঅ'লজি। আজি জিঅ'লজিয়ে পাম বাৰু, ঠিক আছে। কেনেকুৱা লাগে এইখন মহাবিদ্যালয়? বহুত ভাল লাগে, আৰু আগতে পঢ়ি যোৱা তো আমি নতুনকৈ ওলাইছে এতিয়া, তথাপিতো আৰু আগৰ কথাবোৰ মনত পৰি থাকে। কি মনত পৰে আগৰ কথা? ইয়াত ক্লাছ কৰা আৰু বহুত ফূৰ্তি কৰা সেইবিলাকে, আমি ফিল্ডত গৈছিলোঁ, ফিল্ড ট্ৰিপত গৈছিলোঁ ছাৰহঁতৰ লগত, সেইবিলাক কথা
পিছফালে এইফালে যেতিয়া মানে অকণমান অকণমান কৈ থাকে সেইফালে এটা সুৰ এটা লহৰ এটা উঠি আছে, সেইবিলাক চবে মনত পেলাই আছে আৰু, চবে মনত পেলাই আছে। মনত পৰা কিবা এটা ভাল লগা কিবা এটা তেনেকুৱা বহুত আছে, এটা বুলি ক'বলৈ নাই আৰু। আমি ফিল্ড ট্ৰিপত যেতিয়া গৈছিলোঁ বহুত মানে ফিল্ড ট্ৰিপৰ লগতে বহুত আৰু এনেকুৱা নাচ গান হৈছিলে সেইবিলাক। অকণমান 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 আমি চবে চাব বিচাৰিম, হয়নে? আজি কথাই নাই, তাৰ কাৰণে লগ লাগিব এইবিলাক লগত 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 আগত আগলৈ আগলৈ অঁ দিখনৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো, দিখনৈ এৰিব নোৱাৰো, জাজি নৈ এৰিব নোৱাৰো, ৰঙা ৰঙা পলাখে নাহিছে, তাকে দেখি বঢ়িয়া হাত চাপৰি এটা লাগে, জোৰদাৰ জোৰদাৰ হাত চাপৰি। এটা কথা কওঁ, দিখনৈ পাৰত থাকে গড়গাঁও, কাষেদি দিখনৈখন বৈ গৈছে অলপ আগত, গতিকে দিখনৈৰ কথাই সকলোৱে মনত পেলাই থাকে, হয়নে? তাৰ মাজতে মই আৰু আছে ছাত্ৰী আছে, কোনোবা সাজু হৈ আছে নৃত্য অনুষ্ঠান লৈ আহিব আমাৰ মাজলৈ। কি নৃত্য? ভাৰতনাট্যম। ভাৰতনাট্যম আমি চাম। আমি কৈছোৱেই যে সকলো ধৰণৰ প্ৰতিভাৰে উদ্ভাসিত এইখন মহাবিদ্যালয়, ভাৰতনাট্যম আমি উপভোগ কৰিম। ধন্যবাদ জনাইছোঁ, জোৰদাৰ হাত চাপৰ এটা বিচাৰিছোঁ। এটা কথা কওঁ যে এইখন মহাবিদ্যালয়ত এইসকল ছাত্ৰ ছাত্ৰীয়ে যে আচলতে নৃত্য গীত এনেধৰণৰ অনুষ্ঠান পৰিৱেশন কৰিব পাৰে তেনে নহয়, হয়নে? ছাৰ ছাৰ ছাৰসকল কম নেকি? আমাৰ মাজত আছে বিদ্যা বগৰাকতি ছাৰ, মই অকণমান আগলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। ঢোল এটা লাগিব, ছাৰে কথা নকয় বেছি, চাওঁ ঢোল এটা লাগে। আৰু নাচিব কোনে? ছাৰৰ বাইদেৱে আছে, বেলেগ বাদেই, আহক অকণমান আগলৈ আহক। ছাৰ বহুত দিনৰ মূৰত আপোনাক আজি ঢোলটো লোৱা দেখিছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে যথেষ্ট, আগৰ ছাত্ৰাৱস্থা বা নিজৰ শৈশৱকালে মনত পৰিছে, যেতিয়া শিক্ষক হিচাপে নাছিলোঁ তেতিয়া আমি তোমালোকৰ নিচিনাকৈ বিহু গাই যথেষ্ট আনন্দিত হৈছিলোঁ, আৰু সেই অভিজ্ঞতাই আজি মনত ৰাখি পেলাই ঢোলৰ অনুশীলন কৰি আহিছোঁ। এটা চাপৰ একদম সাংঘাতিক চাপৰ এটা বজাওক ছাৰ, বাইদেউ যাতে নাচিব পাৰে। অঁ অঁ ঠিকে, বাইদেউ কিন্তু আপুনি বাইদেউলৈ নাচালে, বাইদেউ ৰৈ আছিলে নাচিবলৈ, বাইদেউ নাচিবলৈ লৈ ৰৈ আছিলে, এপাক নাচিছিলোঁ, কিন্তু আপুনি সুবিধা নিদিলে,
অকণমান দূৰত থাকিলে অকণমান দূৰত থাকিলে মানে কানেকশ্যনটো ভালকৈ নহ'ল। থেংক ইউ। ঠিক আছে, বাইদেউৰ ওচৰলৈ আহিছোঁ। বাইদেউৰ আক্ষেপ থাকি যাব, এটা কবিতা আবৃত্তি বাইদেউ। মই এটা কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম হৈছে জীৱনৰ উপনিষদ, কবি বন্তি শিখা পাঠক। দেউতাই কৈছিল, অনুৰাগত বিৰাগ নহবি মা, সন্মুখত যিটো পাবি আগ্ৰহেৰে কৰি যাবি। মায়েও কৈছিল, মাজনী ৰৈ থকাতকৈ গৈ থকা ভাল, পিছে কাটি দিয়া খাল নহৈ নদীৰ দৰে থিয়ৈ বৈ থাকিব পাৰে সৰ্বতিকাল। ককা দেউতাই কৈছিল, ভাবেহে ভকতীয়াই, ভাৱ থাকিলে তোৰ একোৰে অভাৱ নাই, অসাৰতো পাবি সাৰ, অপাৰতো পাবি পাৰ, লাগে মাথো সাগৰৰ দৰে তিমন, আকাশৰ দৰে ৰসঘন। সাংঘাতিক হয়নে? আকৌ এবাৰ বজাব লাগিব হাত চাপৰি, সাংঘাতিক ধুনীয়া লাগিছে। গতিকে এয়াই আচলতে গড়গাঁৱৰ মহত্ব। গড়গাঁৱৰ এই পৰিৱেশটো এইকাৰণেই জীপাল হৈ থাকে সদায়। ছাৰো যথেষ্ট উৎসাহিত হৈ যেন লাগে, সুন্দৰকৈ কবিতা আবৃত্তি কৰে। ছাৰ ঘৰত শুনায় কেতিয়াবা? অঁ শুনায়, যথেষ্ট শুনায়। আমি দুইটা চৰ্চা কৰোঁ। মই গাব নাজানো কবিতা আবৃত্তি কৰিব, কিন্তু তেওঁ কৰে। ঠিক আছে ছাৰ, আগৰ একো কথা বাইদেউটো গম নাপায় চাগে। ঠিক আছে ছাৰ, মই কথা পাতি হয়নে স্পাগুটা আছে, কেনেকুৱা লাগিছে প্ৰাক্তন ছাত্ৰ হিচাপে? আজি যথেষ্ট ভাল লাগিছে আজি অনুষ্ঠানটোত উপস্থিত থাকি। আৰু মই যদিও জিঅ'লজি ডিপাৰ্টমেণ্টৰ ছাত্ৰ নহয়, কিন্তু জিঅ'লজি ডিপাৰ্টমেণ্টৰ লগত পঢ়ি থকা দিনা ইমান ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ। ডিপাৰ্টমেণ্টৰ আমাৰ হেড পৰাগজ্যোতি বৰা ছাৰৰ সেইটো মই যিখিনি তেখেতৰ কথা এতিয়া মুখ ঘুচিয়াই মুখ ভাঙিম, যিটো ঠিক তেনেধৰণে ছাৰে যদি দেখে ক'ৰবাত, তই বালিঘাটত কি কৰি আছিলে কালি ইমান সময়ত? ছাৰ মই তাততো নাছিলোঁ, কথা ক'বলৈ আহিছোঁ, মোৰতো তললৈ কৰ, কাণ পকোৱা এটা দিব ছাৰে। সেইবিলাকে আচলতে পৰিৱেশ। আচলতে ছাৰে প্ৰতিজন ছাত্ৰক শিক্ষক হিচাপে নহয় অভিভাৱক হিচাপে তেখেতে জ্ঞান কৰিছিল আৰু তেনেধৰণে শিক্ষা দিছিল কাৰণে আজি এই বিভাগটোৱে আজি অসম ভাৰতবৰ্ষতে নহয় গোটেই বিশ্বতে আজি আলোকিত হ'ব পাৰিছে গড়গাঁও মহাবিদ্যালয়ৰ এই জিঅ'লজি ডিপাৰ্টমেণ্টে। বহুত বহুত ধন্যবাদ। আমি এইবাৰ এই কথাৰ মাজতে হাজি যাম বৰত, তোমাৰ সেনা হৈ কালি যাম বৰত।
ধন্যবাদ জ্ঞাপন কৰিছো। আৰু ইয়াৰ মাজতে আমি আৰু কিছু কথা পাতিম, আমি গীতো শুনিম। মই ডক্টৰ সোমাজ্যোতি মহন্ত ছাৰৰ ওচৰলৈ আকৌ এবাৰ আহিছোঁ। ছাৰ, কথা পাতিলোঁ, কিছু ভাল কথা ক'লে, আপুনি ভাল লগা কথা ক'লে, সকলো অনুপ্ৰাণিত হয় আপোনাৰ দ্বাৰা। কিন্তু এই মুহূৰ্তত আমি এটি কবিতা আবৃত্তি ছাৰে সুন্দৰ কয়, আৰু বিশেষকৈ নাটক কৰে ছাৰে আচলতে নকৰে কি হয়নে? গতিকে ছাৰৰ পৰা এটা কবিতা আবৃত্তি এই মুহূৰ্তত। কবিতা আচলতে মনত নাথাকে, মানে কৰি ভাল পাওঁ। দুটাকমান মই কাঞ্চনজংঘাৰ বুৰঞ্জীকে কৈছোঁ। আচলতে গোটেই কবিতাটো মনত নাই, যিখিনিলৈকে মনত আছে মই তাকে গাম। মই কাঞ্চনজংঘা, মই কাঞ্চনজংঘা, তুষাৰ শুভ্ৰশীৰ, ময়ে অভ্ৰভেদেৱীৰ, মোৰ জতা ঝৰি ঝৰি, নিজৰি নিজৰি বয়, নিগৰি নিগৰি অবিৰল কল কল, শৈলজা পয়ু ধৰা পিয়ুষ সলীলা, সুৰধনী গংগা, প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি, অন্ন নিজুৰি মোৰ আলোক নৃত্য কৰি, বিয়পায় বিশ্বত ৰঞ্জন জ্যোতি, মোৰে আশে পাশে গাই কিন্নৰী বালিকাই, আলোক বোধন মহাগীত, সন্ধিয়াই সন্ধিয়াই, বেলি বিদায় গানে দিগন্ত কৰে মুখৰীত, উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰৰ, ছয়াময়া কাচুনেৰে কাছে প্ৰহেলিকাময় সমন আছে, কুতজ কুসুমৰ লগে লগে, লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ চন্দা, শৈলবালা দলে কস্তুৰী গন্ধা, ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো সৰহ, প্ৰকৃতিৰ অভিনয় মানেপী পুতলা, আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা, হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা, ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি, মানুহপিয়ে নাচে এই ভাৰত মঞ্চত, যুগকাল বাজনাৰে কৰি লৈ সংগত, পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখলা, নাচি নাচি উৰুৱাই সোণোৱালী ধূলা, সেই ধূলিৰেই ঢাক খাই, ধূলিৰেই চাহ চাই, পুনৰ ধূলিৰেই পুৰা ৰূপ লৈ জাগে এক নৱজ গংগা, অহৰহ আছে বৈ সুৰধনী গংগা, মই উদাসী আছো কাঞ্চনজংঘা। আৰু অকণমান জোৰত লাগিব হাত চাপৰ, আৰু অকণমান জোৰত। মই কৈছোঁ যে এইখন মহাবিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈ বাহিৰত গৈও কাম কৰিছে, ভূতত্ত্ববিদ হিচাপে বা ভূবিজ্ঞানী হিচাপে যেনেধৰণে হওক তেওঁলোকে নিজস্ব সেৱা আগবঢ়াইছে। কৃষ্ণ আছে মোৰ ভাইটিৰ লগৰ। কৃষ্ণ, কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে। আৰু আমাৰ শিক্ষাগুৰুসকলে যি ধৰণে আমাক পঢ়াই মেলি আমাক মানে আমাৰ ফিউচাৰ প্ৰস্পেক্টৰ কাৰণে যিখিনি তেওঁলোকে কৰিলে, তেওঁলোকক যিমানে ধন্যবাদ, যিমানে মানে তেওঁলোকক শ্ৰদ্ধা কৰোঁ সিমানেই কম হ'ব। বঢ়িয়া, এইটোৱে আচলতে এজন শিক্ষাগুৰুৰ প্ৰতি ছাত্ৰৰ যিটো আচলতে গভীৰ শ্ৰদ্ধা, সেয়া আজিও ইয়াত আচলতে সকলো এনেধৰণেই তেওঁলোকে প্ৰকাশ কৰে। প্ৰদ্যুত কলৈ গ'ল? প্ৰদ্যুতো আছে। আমি সকলোৱে অকণমান আগুৱাই হওক, অকণমান আগুৱাই আহিব লাগিব, কথা আছে তাৰমানে। মই সেইখিনি কথা বেলেগকৈ ক'ম আৰু পিছত ক'ম। প্ৰদ্যুত, কেনেকুৱা লাগিছে এই পৰিৱেশটো, কেনেকুৱা লাগিছে বহুত দিনৰ মূৰত সকলো সমবেত হোৱাৰ পিছত? পৰিৱেশটো সঁচাই মই নথৈ আনন্দিত হৈছোঁ। 16 বছৰ পিছত এনেকুৱা এটা পৰিৱেশ পাই মই সঁচাকৈ মানে অকল্পনীয় হয়, এণ্ড ইট উইল ৰিমেইন মেমৰেবল ফৰ এভাৰ একচুৱেলি। বহুত ধন্যবাদ। প্ৰদ্যুতো আগুৱাই গৈ আছে আৰু আগুৱাই যাওক পূৰবী আছে। কেনেকুৱা লাগিছে পৰিৱেশটো? আজি খুবেই ভাল লাগিছে এনেকুৱা এটা সমাৰোহত আহি, আৰু মই আমাৰ শিক্ষকবৃন্দসকলক অশেষ ধন্যবাদ জনাইছোঁ এইটো গ্ৰেণ্ড মিট পতাৰ কাৰণে। ধন্যবাদ। মই বিজয়লক্ষ্মী আছে, কেনেকুৱা লাগিছে পৰিৱেশটো আপোনাৰ? খুবেই ভাল লাগিছে, মই আগতেও কৈছোঁ ভাল লাগিছে, আৰু ভৱিষ্যতেও এনেকুৱা অনুষ্ঠান অনুষ্ঠিত কৰি সমাজ আৰু জাতিৰ বাবে এটা নতুন বতৰা গড়গাঁও কলেজে কঢ়িয়াই নিব বুলি আশা ৰাখিছোঁ। ধন্যবাদ। সকলো একেলগে আমি এতিয়া সকলোৱে কিন্তু ওলাই আৰু লাজ চাজ কৰা স্বভাৱবোৰ আঁতৰিব, আঁতৰ হ'ব নাই? অলপ হাঁহি এটা শুনি লওঁচোন, চাওঁ আহক অকণমান আগলে এটা হাঁহি। হাঁহি নিদিওঁ মই, জাষ্ট এষাৰ বচন এষাৰ গাই দিছোঁ বাৰু। মানে এই বচনৰ পিছতে হাঁহিটো হয় আচলতে? নহয়, সেইটোত আচলতে সেইষাৰ বচনত হাঁহিটো নাহেই। হা, মই জাষ্ট গজকেতু গাইছিলোঁ, গজকেতুৰ এটা আহিছোঁ। নাই নোৱাৰে জ্যেষ্ঠ পুত্ৰই নোৱাৰে, কনিষ্ঠ পুত্ৰই নোৱাৰে, সেনাপতিয়ে নোৱাৰে, নোৱাৰে নাই,
মই এই উলিয়াব লাগিব মোৰ ৰাজ্যৰ অশান্তিৰ মূল কাৰণ। বঢ়িয়া, মানে একেবাৰে সোমাই আছে। কণমানি এটি আছে, চাওঁ আহা কি গাবা। এটা গান গাম। কোৱা কি গান গাবা। টুকুৰা টুকুৰে ভাঙিলা কলিজা, নবুজিলা মৰম মানে কি, তোমাকাইয়া মোৰ গছকি ফেলেকি, যাবলৈ ওলালা সকলো পাহৰি, পাহৰিব নোৱাৰি মই, যোৱাৰ আগতে বুকু যাবা মাৰি থৈ অমৰমই, যোৱাৰ আগতে বুকু যাবা মাৰি থৈ, তোমাৰে ভাৱনা জ্বলাই জ্বলাই মাৰিব, তোমাৰ স্মৃতিয়ে আমনি কৰিব, পাহৰিব নোৱাৰি মই, যোৱাৰ আগতে বুকু। লেচন এটা দিলে কিন্তু, ধন্যবাদ, লেচন এটা দিছে, লেচন এটা দিছে দেই সকলোকে, হয়নে? এতিয়া এতিয়া আকৌ কোনোবাই লাজ কৰে, লাজ চাজ ভাঙি গাবলৈ বিচাৰিছে নি নীলাজৰ দৰে? হে, গাব নি কোনোবাই, গাব নি? একেলগে হ'ব এইবাৰ সামৰণি উৎসৱ, বিহাইণ্ড দ্য চিন বুলি কয় বনিকা। কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। মই এখন মহাবিদ্যালয়তে পঢ়ি যোৱা আৰু এতিয়া অধ্যাপনা কৰি আছোঁ, আৰু অনুষ্ঠানটো আমিয়ে প্ৰস্তুতি কৰিলোঁ আৰু সাফল্য লাভ কৰিছোঁ বুলি ভাবিছোঁ। ভাল লাগিছে, আৰু ভাল হওক আমি আশা কৰিছোঁ। বনিকাৰ বাবে এটা হাত চাপৰি দেই, ঢোলে ডগৰে একেবাৰে। ঠিক আছে, এবাৰ সকলোৱে আমি অনুষ্ঠান সামৰিম, অনুষ্ঠান যিহেতু সামৰিম, আমাৰ অনুষ্ঠান সামৰিবৰ হৈছে। মই সকলোকে ধন্যবাদ জনাইছোঁ, এইখন মহাবিদ্যালয়ত আমি নিজেও অধ্যয়ন কৰি যোৱা, গতিকে এইখন মহাবিদ্যালয় আৰু ভাল নাম কৰক সেইটো আশা কৰিছোঁ, উত্তৰোত্তৰ আমি উন্নতি কামনা কৰিছোঁ। সকলোকে ধন্যবাদ জনাইছোঁ, কিন্তু এৰি নিদিওঁ, নাচিবলৈ সকলো আহিব লাগিব। আহক সকলো, ছাৰ আহক, সকলো আহিব লাগিব, একেলগে গোৱা, তুমি গোৱা আৰু আহা প্ৰদ্যুত, আহা কৃষ্ণ বিক্ৰম সকলো। সেই কাহিলি পুৱাতে জানই, ঐ জানই, ঐ জানই ওলাম নাঙল জুঁৱলি লৈ, কলি পাতিতে জানই, ঐ জানই, ঐ জানই তোমাক অকলে এৰি থৈ, কেঁকুৰা নাঙলে জহাম খেতি মাটি ধৰা, কেঁকুৰা নাঙলে জহাম খেতি মাটি ধৰা, ছাগল বান্ধি বাগৰ পথাৰৰ মাজতে তৰাৰে জিলিকা, ঐ জানৈ মনৰে সৰগ, ঐ জানৈ তুমি মোৰ মেনকা, জান দূৰণিতে ঐ জান তুমি ঢাকা, ঐ জান নতুনক ঘৰ, ঐ জান আমাৰ দেখা, ঐ জান ধন্যবাদ জনাইছোঁ। আৰু সকলোৰে আচলতে আমন্ত্ৰণ মৰ্মে আমি আহি এই গড়গাঁও মহাবিদ্যালয়ত উপস্থিত হৈছিলোঁ, আৰু সকলোকে লগ পাই যথেষ্ট ভাল লাগিছে, এটা ভাল বাৰ্তা কঢ়িয়াই আনিছে এইখন মহাবিদ্যালয়। সমগ্ৰ বিশ্ব ধৰি দেখিবলৈ পোৱা গৈছে এইখন মহাবিদ্যালয়ৰ পৰা গৈ কাম কাজ কৰি আছে বিভিন্ন ক্ষেত্ৰত এইখন মহাবিদ্যালয়ৰ ছাত্ৰই। আৰু লগতে এই মুহূৰ্তত আমি স্মৰণ কৰিব লাগিব, তনুকোঁৱৰ ডাঙৰীয়াকে হওক, হিতেশ্বৰ শইকীয়া ডাঙৰীয়াকে হওক, বা নীলমণি ছাৰকে হওক, প্ৰত্যেকজনকে, চন্দ্ৰ আন্ধাৰ ছাৰে হওক, প্ৰত্যেকজনে আচলতে এইখন মহাবিদ্যালয়ৰ বাবে নিজস্ব অৱদান আগবঢ়াই গৈছে, আৰু ভৱিষ্যতে যিসকলে দায়িত্ব ল'ব তেওঁলোকেও নিজস্ব অৱদান আগবঢ়াই থাকিব বুলি আশা কৰি আজিৰ এই বিশেষ বাৰ্তালাপ গড়গাঁৱৰ পৰা ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।